ৰাতি এটা বজাত চিঞৰ বাখৰ শুনা পায় আমি দৌৰি আহিছোঁ অহাৰ পিছত চলো গোটেই ঘৰখনতে জুই লাগিছে জুই লগাৰ পিছত আমি ৰাইজে মিলি পানী চানি মাৰি জুই নুমাৰ চেষ্টা কৰিছিলোঁ তো ফায়াৰ ব্ৰিগেডত আমি ফোন কৰিছিলোঁ অগ্নি নিৰ্বাহক গাড়ীটো তো সিহঁতে আহি পোৱাৰ আগতে আমি জুইটো নুমাইছোঁ আমি জুই নুমুৱাইছোঁ কিন্তু একো লাভ হোৱা নাই মানে পূৰা ঘৰটো পুৰি গৈছে লগতে যিমান নথি পত্ৰ আছে চব নথি পত্ৰ পুৰি গৈছে ভাইটি এটাই মানে দোকান কৰে দোকানৰ বহুত সামগ্ৰী আছিল সামগ্ৰীখিনি গোটেইখিনি গৈছে ধন আছিল ঘৰত মানে মজুত থকা ধনবিলাক গৈছে পুৰি গৈছে তাৰপিছত নগদ পইচাও আছিল বহুত ভালেখিনি পইচাখিনি উজুলি গৈছে এটা বস্তু ওলাব পৰা নাই টোটাল আমি আনুমানিক কৰিলোঁ যে 7-8 লাখমান টকা বস্তুখিনি একদম বিস্ময়গত হৈ গৈছে জিঅ' চৰকাৰক কি দাবী জনাওঁ চৰকাৰক এতিয়া দাবী জনাওঁ যে পৰিয়ালটো দুখীয়া পৰিয়াল ইমান ভাল পৰিয়ালো ভালভাৱে চলিবও নোৱাৰে তো চৰকাৰক এইখিনি দাবী জনাওঁ যে যাতে জুইত পুৰি যোৱা বস্তু বাহিনীবিলাকৰ কিবা এটা আৰ্থিক সাহাৰ্য দি পৰিয়ালটো সুখী কৰে যায়।